gahori dan ane bagus leh itu pay hello gahori dan ane bagus. Sab khati tu ki morom lewa je tu lese ya. Ya, ombo besi polo ke ya amte polo ke ame ya kothal khai so aje ya. Kusu patat kothal khwa mo jae bele. Kati bele la mada. Ya bele de ta khai sa kothal. Ya ta kothal aje prothom khai so ya. Ei bosorot. Hai sagoli tu ei. কথাল খায় আপনালোকর কেনে লাগে জনাব মোর কথাল বহুত প্রিয় হয় আপনালোকর কার কার কথাল প্রিয় জনাব ভাই মান খাবি দয় ফুল মোর খাবল এই হ্যাঁ মাই মোকে মান কম কেছি মোক মাহিমা করছো কই দিছাসি এই দূর এই তো তার অস্তাত কথাল খন ओहो जिंदा जिंदा আছে না গিতা আজি ইয়া খাম ইতে লুকাই আছে ওতে আছে জেসে ইয়া মকো হনা ইয়া গাহরি দানা আনিব গিসলে ইতু পাই হলো গাহরি দানা আনিব যে এতামান বাজিলে সগে গাহরি দানা দিব গৈ আছো আজি আপোনালোকক মোৰ গাহৰি কেটা দেখুৱাই দিও এনেকুৱা আছে কিমান ডাঙৰ আছে সব বাৰু আপোনালোকে দানা লৈ আহিছো ইয়া এয়া হৈছে ফাৰ্মখন মোৰ সৰুকৈ এখন ফাৰ্ম এটাহঁত কি ভোক লাগিছে পথাৰলৈ গৈছিলোঁ মানে কুঠীয়া তুলিবৰ কাৰণে কুঠীয়া তোলা মানুহ বিচাৰে বিচাৰে কুঠীয়া তোলা মানুহ নাপাওঁ কি কৰিম ৰুব লাগে পাই যি পাৰোঁ নিজে অলপ চেষ্টা কৰিছোঁ ভালদৰে কুঠীয়া তুলিব নাজানো বল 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 আহ কিয় ওলাইছা এইয়া তোক এতিয়া দানা দিম আহ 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 এইটো দা না চারিটাও একমা পার হয়েছে তো মেন বয়সটো কবলে গেলে এজনী প্রায় তিনিমা পার হয়েছে ইয়ার মেন অরিজিনাল বয়সটো বাকী কেটা দুইমা বিশ দিনমান হয়েছে বিশ পঁচিশ দিনমানকে হয়েছে বয়সটো মই ফার্মখন আরম্ভ করা আজি একমাহ সম্পূর্ণ হয়েছে একমাহের পিছন মই আপনার দেখালো আজি ইয়া গ্রোথটো ঠিকই আছে না নাই জনা ব্যক্তি সকলে জনাবচোন বাৰু যি সকলে জানে দিবহে লাগে মাত্র ঠিকছে খাই চারিটা এইটো খাসি এইটো এই পাঠা রাখিম তাক এইটো হৈছে ভুরি এইটো পোয়ালি বনাম বলে ভাবি আছো আর এইটো এটা হৈছে খাসি এই দুটা দুটা খাসি করা হৈছে তো নমস্কার বন্ধুসকল অন্য এটা মোৰ ভিডিওলৈ আপোনালোকক স্বাগতম জনাইছো যিসকলে মোৰ এই ইউটিউব চেনেলটোলৈ নতুনকৈ আহিছে তেওঁলোকে মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব লগতে কাষত থকা বেল আইকনটো বজাই দিব যাতে মোৰ আহি থকা নতুন নতুন ভিডিঅ'বোৰ আপোনালোকে প্ৰথমে পায় এ বৰষুণ আহ কৰিছে এয়া চাওক কি সুন্দৰকৈ খাই আছে দানা ইহঁতক বাৰু কি কি দানা দিওঁ কেনেকৈ বনাম মই এদিন বাৰু এইটো অন্য এটা ভিডিঅ'ত মই দেখুৱাই দিম দানাত কচু সিজাওঁ কচু ভাত শুকান মাছ এইফালে কচুটো সিজাওঁ তাৰ লগতে থাকে মাকৈ গুড়া থাকে ৰাইচ পলিচটো থাকে আকৌ চাপৰ অলপ অলপ দিওঁ আৰু লগতে গাহৰি ফিটটো যিটো নেকি গ্ৰোৱাৰ বুলি কয় সেই গ্ৰোৱাৰ দানাটো খুৱাইছোঁ বৰ্তমান এনেকৈ ফাৰ্মখন ডাঙৰ কৰিম বুলি ভাবি আছোঁ লাহে লাহে এতিয়া একেবাৰে ডাঙৰ কৰিব গ'লেও বহুতখিনি পইচা লাগে মানে মূলধন লাগে সেই মূলধন কমৰ বাবে প্ৰথমতে চাৰিটা দি আৰম্ভ কৰিছোঁ সপোনটো বহুত ডাঙৰ বাস্তৱ কৰিব পাৰেনে নাই মানে ভৱিষ্যতলৈ 15-20জনীমান মাইকী গাহৰি পুহিম বুলি আশা পুহি ৰাখিছোঁ মনত পাৰোঁনে নাই সেইখিনি কৰিব এইখিনি কৰিব গ'লে মূলধনো যথেষ্ট লাগে জিৰ'ৰ পৰা আৰম্ভ কৰিলে বোলে জিৰ'য়ে পায়
শূন্যৰ পৰা যেতিয়া আৰম্ভ কৰো আমি শূন্য হয় তো কাৰণে হে ৰহিতে মেইন কথা কুঠিয়া তুলিব নাজানো মানে এই প্লাষ্টিকটো লগালেছে মূৰত লাগে তো বৰ্তমানে দিয়া দানা দিয়া হ'ল দানা খাই আছে এটা ধুনীয়াকে দিয়াই কুঠিয়া তুলিলে এইকেইজন মানে তুলি আছে আৰু দাদা এজনে তুলি আছে মই যি কৰোঁ অলপমান তুলি মানে ট্ৰেক্টৰ অহা নাই এইখিনি মাটি লগাম বুলি ভাবিছোঁ এইখিনি এইখিনি এনেকৈ বড়ো হৈ থকা মাটিখিনি এইখিনি ট্ৰেক্টৰ লগাই দিম আৰু বৃহস্পতিবাৰ মানে তো বলক এতিয়া পথাৰতে যাওঁ অকণমান ন এই চা বতৰটো কি ধুনীয়া লাগিছে এইফালে খেৰ গাড়ী তামাম যোৱা হৈছে আৰু কেইটামান দিনৰ পিছত গোটেই পথাৰবোৰ সেউজীয়া সেউজীয়া হৈ উঠিব কি ধুনীয়া লাগিব কেনে লাগিছে কুঠিয়া তুলি হা মজা না অঁ তুলিব ভাল হৈছে নে নাই ভাল হৈছে ন এই ভাইটিহঁতে তুলি আছে আৰু আৰু এইফালে দাদা এজন আছে দাদা দুজন আছে এই ৰাতিপুৱাৰ পৰা তুলিছোঁ মই মাত্ৰ এটা দুটা তিনি চাৰি পাঁচ ছয় সাত চাপা মাত্ৰ তুলিছোঁ মই এই তুলিব নোৱাৰো ভালদৰে এই ভাইটিকেইটাই ইয়াৰ কম সময়ত ইমান তুলিলে মোৰ থাকি বেছি তুলিব পাৰে মানে এই ভাইটিকেইটা পূৰা এক্সপাৰ্ট কৰিছে তোলাত ক'লে নোৱাৰো মই এনেৰ লগত এইফালে আমাৰ ইয়াৰ পুতু ভাই আছে পূৰা মাৰি আছে পুতু ভাই কেনে লাগিল পুতু ঠিকে আছে না কঠিয়াখিনি এইফালে আমাৰ এই দেপেন্দা আছে এয়া অঁ এয়া আৰু কুঠিয়া তুলি আছে মই যে এইবাৰ অলপ তোলোঁ আৰু তুলিব নোৱাৰো ভালদৰে চাওক কোনোবাই আহে যদি আহিব পাৰে আমাৰ ইয়াতে কিমান এটা কঠিয়াত 40 টকা না কিমানকৈ বুটো 40 টকা মানে ছয় চাপা তুলিলে মানে এটা বুলি কয় এই ছয় চাপাটো এটা কয় এই ছয় চাপা তুলিলে 40 টকাকৈ মানে ছয় চাপাত আপোনালোকৰ ফালে কিমানকৈ লয় জনাবচোন এটা কঠিয়াত কেইটকাকৈ লয় জনাই দিব বা কমেণ্ট কৰি ক'ব সেইটো হৈছে আমাৰ মেইন ৰোডটো ৰাস্তাটো ঘৰৰ লগতে মানে আমাৰ পথাৰখন সেইটো হৈছে আমাৰ ঘৰ এইটো এই পুখুৰীটো এইটো তাকেতো পাতল হয় বহুত পাতলা হৈছে এইবাৰ কঠিয়া পেলাৰ পাতল হৈছে মানে এইবাৰ ইমানখিনি তোলা ক'লে ইমানখিনিৰ ভিতৰত কেইটা ওলাইছে বেছি ওলাই নাইতো কঠিয়া ইয়াৰ গোটেই কম ওলাইছে চব খাইটো কি মৰম লগাকৈ তুলিছে আপোনালোকে বাৰু কঠিয়া তুলিব জানে নে নাই কমেণ্ট কৰিবচোন বাৰু জনাই দিব যিসকলে চাই আছে এই ভাইটিটোৱে কি ধুনীয়াকৈ সুন্দৰকৈ একদম কঠিয়া তুলি আছে একেবাৰে এই ময়ে বলে নোৱাৰোঁ ইহঁতৰ লগত একেবাৰে তো আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সকলোকে চাব বুলি আশা কৰিলোঁ সেয়ে আৰু বাৰিষা আহিলেতো আৰু খেতিপথাৰতো নামিবই লাগিব যাবই লাগিব অসমৰ প্ৰায় বেছিভাগ মানুহে হ'ল কৃষিজীৱী মানুহ বেছিভাগে খেতি কৰে তথাপিও আমাৰ ইমান গোটেই অসমখনত যিমান নেকি আমাক ধান চাউলৰ প্ৰয়োজন হয় সেইখিনি উৎপাদনে নহয় যিখিনি খেতিয়কে আমাৰ খেতি কৰে তথাপিও আজিৰ তাৰিখত বাহিৰৰ পৰা আমাৰ ধান চাউলবিলাক আহি আছে তো বাৰু ইমান দীঘলীয়া নকৰোঁ ভিডিঅ'টি যিসকলৰ ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰিলে হ'ল আৰু আকৌ এবাৰ কৈছোঁ নতুনকৈ যিসকলে মোৰ চেনেলটোলৈ আহিছে সকলোৱে চেনেলটো
subscribe koribo logote ka thoka bell icon to bojai dibo notun notun video bor pai thakibule apnaloke mane video bor sai channel to subscribe nokore ba niyage koman morom deitila channel to jate subscribe kori dia hunkale jate 1k subscriber kori dia etuke asha korilo dhonnobad. Woo!